এতিয়া আধুনিকতাৰ বতৰ আধুনিকতাৰ সময় আৰু এতিয়া চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিলে চন্দ্ৰযানে সকলোবোৰ ঠিকে আছিল বিজ্ঞান প্ৰযুক্তিবিদ্যাই বহুদূৰ দৌৰি দৌৰি পাৰ হৈ গ'ল কিন্তু অসমৰ এনেকুৱা কেইটামান অঞ্চল আছে যিসমূহ অঞ্চলত এতিয়াও এটা লাইটৰ বাল্ব ৰাইজে দেখা নাই যিসমূহ অঞ্চলত এতিয়াও ফেনৰ বা ৰাইজে পোৱা নাই অসমত আছে বিদ্যুৎ নোহোৱা বহুকেইখন গাঁও আজি তাৰে এখন গাঁৱৰ বিষয়ে আজি আপোনালোকক এই খবৰ লৈ আহিছোঁ আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ এখন গাঁৱৰ আমি তথ্য ৰাজহুৱা কৰিম অসমত আছে বিদ্যুৎ নোহোৱা এখন গাঁও অসমত আছে বিদ্যুৎ নোহোৱা এখন গাঁও চাকি বন্তি জ্বলাই নিশা পাৰ কৰা এখন গাঁৱৰ কাহিনী আমি জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ কেৰাচিনৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় গাঁওবাসীয়ে এটুপি কেৰাচিনৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় গাঁওবাসীয়ে গহপুৰৰ ভোগপুৰ দ পথাৰ গাঁৱত আজি পৰ্যন্ত নাই বিদ্যুৎ বহুত নেতা আহিল বহু নেতা গ'ল কিন্তু পৰিস্থিতি সমস্যাবোৰ একেই থাকিল উন্নয়নৰ দ্ৰুত যুগত ভোগপুৰ দ পথাৰৰ ৰাইজে দেখা পোৱা নাই বিজুলী বাতি গাঁৱৰ ৰাইজে হাতযোৰ কৰি বিচাৰিছে বিদ্যুৎ সেৱা গাঁৱৰ ৰাইজে কাটৰ আহ্বান জনাইছে কাটৰ অনুৰোধ জনাইছে যে আমাক বিদ্যুৎ দিয়ক বিদ্যুৎ সংযোগ দিয়ক মাটিৰ চাকিৰ পোহৰত চলিছে গাঁওবাসী প্ৰচণ্ড গৰমত চোতালত বহিয়েই পাৰ কৰে উজাগৰি নিশা অতি কৰুণ দৃশ্য অতি কৰুণ ঘটনা আবেদন নিবেদন বহুবাৰ কৰিছে কিন্তু বিদ্যুৎ বিভাগে আজিলৈকে কোনো গুৰুত্ব দিয়া নাই এয়া গাঁওবাসীয়ে হাত জোৰ কৰি প্ৰাৰ্থনা জনাইছে যে আমাক বিদ্যুৎ দিয়ক আমি অনুৰোধ জনাইছো আপোনাক মহিলাসকলে অনুৰোধ জনাইছে হিমন্ত বিশ্ব শৰ্মা ছাৰক আমাৰ জানো যি উপায় হলেও আমাক লাইনটো দিয়ক আমি হাত জোৰ কৰিছো বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত ভাৰত দৌৰিছে অসম কাইলৈ পৰহিলৈ বোলে শ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত সোমাব আৰু সেয়া অসমৰে এয়া দুৰ্দশাগ্ৰস্ত ছবি আমি যে অনুৰোধ জনাইছো আপোনাক বিদ্যুতৰ কাৰণে সমস্যাৰ কথা মানে একেবাৰে মৰা নিচিনা সমস্যা মানে পঢ়া শুনাৰ পৰা ধৰি পিনে বাৰিষাত পানী ঘৰ তল যায় আকৌ ঘৰ তল যোৱাৰ লগে লগে ৰাতি বেল সাপ মোৰ কাৰণে অসুবিধা পঢ়া শুনাটো অসুবিধাটো অসুবিধাই ইমান যে অসুবিধা মানে মানে ক'বলৈ উপায় নাই মানে ৰাস্তাই নাই মানে এনেকুৱা অসুবিধা ইমান অসম চৰাক যে আমি হাতযোৰ কৰি পিনে এশবাৰমান ঠিক টুটি গৈছোঁ তেনে আমাক যেনে তেনে চকু মেলি চাওক লাইনৰ সুবিধাটো দিয়ক আমাৰ বহুত কষ্ট হৈছে মানে আমি মানে পঢ়া শুনাৰ ক্ষেত্ৰত বুলিয়ে নহয় আমাৰ বাৰিষা দিনত পানীৰ কাৰণে সাপৰ কাৰণে আমাৰ ভয় আকৌ খোৱালি দিনত হাতী আহে হাতীৰ কাৰণেও আমাৰ ভয় লাইনৰ পোহৰ নাই জুই পোহৰত থাকিবলগীয়া আছে আকৌ হাতী আহিলে মানে খেৰ হাবি জাবি জ্বলাই থাকিবলগীয়া আছে আকৌ ল'ৰা ছোৱালী পঢ়াবলৈ আমি সুবিধা দিব নোৱাৰোঁ খৰি খেৰ সুবিধা কৰি পিনে পঢ়াবতো নোৱাৰিম মহৰ আমনিত গৰমত কি ক'ম আৰু চৰকাৰীক মই মানে ক'বলৈ মোৰ ৰাস্তাই নাই অনুৰোধ এটাই জনাইছোঁ যে যি উপায় হ'লেও আমাক চকু মেলি চাওক।